নমস্কাৰ আমি সকলোৱে শিক্ষা নিকেতন গহপুৰ গহপুৰৰ প্ৰয়াস ছাত্ৰ ছাত্ৰীসকলক আমি আধ্যাত্মিক আৰু আধুনিকতাৰ যোগেদি শিক্ষাৰ যোগেদি যাতে আমি সংস্থাপনলৈকে আগবঢ়াই লৈ যাব পাৰোঁ এই প্ৰয়াস সকলোৱে শিক্ষা নিকেতন গহপুৰ এবাৰ আমাৰ খুব চালুকীয়া আমি দুটা বেটছে মাত্ৰ হাই ছেকেণ্ডেৰী ফাইনেল পৰীক্ষা দিছিলে প্ৰথম বছৰ আমাৰ 100% ফাৰ্ষ্ট ডিভিজন পাইছিলে আৰু প্ৰথম বছৰৰ আমাৰ এজন ছাত্ৰ এইমছ ভুৱনেশ্বৰত ছিট পাইছে তাৰে চাৰিজন ছাত্ৰ ছাত্ৰীয়ে দিল্লী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়িবলৈ সুবিধা পাইছে আৰু ষ্টেটৰ আমাৰ যিখিনি ইঞ্জিনিয়াৰিং কলেজ আছে মোক 13জন ছাত্ৰ ছাত্ৰীয়ে এন আই টিকে ধৰি পঢ়িবলৈ আমাৰ সুবিধা পাইছে কিন্তু এইবৰ্ষৰ আমাৰ যিটো বেটছ আছিল তাৰ ভিতৰত আমি 97খন স্কুটি পাবলৈ সক্ষম হৈছোঁ যিয়ে আমাক সাহস আৰু প্ৰেৰণা দিছে আমাৰ সদায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো আহ্বান যে ৰাজপথৰ আন্দোলনৰ পৰিৱৰ্তে এক শৈক্ষিক আন্দোলন যিটো গঢ় দিয়াৰ কথা তেখেতে কৈছে সেই আন্দোলন গঢ় দিয়াৰ যিটো তেওঁ সংকল্প লৈছে তাক আমি সঁহাৰি জনাই শংকৰদেৱ শিক্ষা নিকেতন গহপুৰে সকলো ছাত্ৰ ছাত্ৰীকে যাতে আমি শিক্ষাৰ যোগেদি এটা ভাল আন্দোলন গঢ় দিব পাৰোঁ আমাৰ ছাত্ৰ ছাত্ৰীয়ে যাতে দিল্লীলৈ নোযোৱাকৈ কোটালৈ নোযোৱাকৈ শংকৰদেৱ আমি এটা গহপুৰ নিচিনা এটা অঞ্চলত পঢ়ি এইমছ ভুৱনেশ্বৰলৈ যাব পাৰে যে আমাৰ আই আই টিবিলাকত ভালকৈ চিন্তিত কৰিব পাৰে সেই আন্দোলন গঢ় দিয়াৰ প্ৰয়াস কৰিছিলোঁ শংকৰদেৱ শিক্ষা নিকেতন গহপুৰে আৰু এই ৰিজাল্টে আমাক যথেষ্ট সাহস দিছে আৰু প্ৰেৰণা গতিকে আমি অসম চৰকাৰৰ এই পদক্ষেপক আমি ধন্যবাদ জনাইছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট কষ্ট কৰিছিলে আমাৰ স্কুলখন প্ৰতিষ্ঠা কৰা মাত্ৰ দুবছৰ হৈছে এই দ্বিতীয় বছৰত আমি যোৱাবাৰ প্ৰথম বৰ্ষত আমি 100% ফাৰ্ষ্ট ডিভিজন পাইছিলোঁ হায়াৰ ছেকেণ্ডেৰী আৰু 57খন স্কুটি পাইছিলোঁ এইবাৰো আমি তেনেধৰণৰ ৰিজাল্ট পাইছোঁ আৰু আমি 97খন স্কুটি পাবলৈ সক্ষম হৈছোঁ আৰু চৰকাৰক অশেষ ধন্যবাদ জনাইছোঁ যিহেতু ছাত্ৰ ছাত্ৰীসকলে এটা প্ৰেৰণা পাইছিল আৰু সেই প্ৰেৰণাৰ ফলত তেওঁলোকে ভালকৈ পঢ়া শুনা কৰিছিল স্কুটিখন পাম সেইবুলি আৰু তেওঁলোকৰ যি প্ৰতিশ্ৰুতিমতে স্কুটি পাইছে তাৰ কাৰণে তেওঁলোক উৎফুল্লিত হৈছে আৰু দ্বিতীয়তে আমাৰ যি গ্ৰাম্যাঞ্চলত স্কুল আচলতে স্থাপন কৰিছোঁ আমি গহপুৰ অঞ্চলটো বিশেষকৈ উত্তৰ পাৰটো অসমৰ অন্য পাৰৰ তুলনাত কিছু পিছপৰা কিন্তু সেই ধৰণৰ পিছপৰা অঞ্চলত আমি যদি কিন্তু আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকল কিন্তু মানসিকভাৱে ওপৰত যদিও আমি আৰ্থিকভাৱে পিছপৰা গতিকে সেই ছাত্ৰ ছাত্ৰীসকলক এটা ভাল প্লেটফৰ্ম দিবলৈ আমি যত্ন কৰিছোঁ শৈলজা সংকল্প ট্ৰাষ্টৰ জৰিয়তে আৰু আমি যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা আহ্বান জনাইছিল যে আন্দোলন কি শিক্ষা আন্দোলন কৰক আৰু হয়ো শিক্ষা আন্দোলনৰ জৰিয়তে যদি আমি ভাল সম্পদ তৈয়াৰ কৰিব পাৰোঁ তেনেহ'লে আমি আমাৰ শক্তিশালী মানৱ সম্পদে আমাৰ ৰাজ্যখন আগবঢ়াই নিবলৈ সক্ষম হওক আৰু তাৰে পৰিকল্পনা আৰু আমি শৈলজা সংকল্প প্ৰস্তুত কৰি আগবঢ়াই লৈ গৈছোঁ আমি আজমলৰ প্ৰত্যাহ্বান দিব পৰা আমাৰ শক্তি ঠিক নাই বুলি ভাবোঁ কিন্তু আৰ্থিকভাৱে কিয়নো তেওঁলোকে বিভিন্ন চ'ৰ্চৰ পৰা পইচা পায় জাকাতৰ পইচা পায় কিন্তু আমি নিজৰ কম পকেটৰ পইচাৰে আমি কৰিব লগা হৈছে গতিকে যিখিনি পাৰোঁ যিমানখিনি পাৰোঁ আমি ট্ৰাষ্টৰ জৰিয়তে খুব এটা ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ দিব যত্ন কৰিছোঁ আৰু ভাল ধৰণে আমি কেয়াৰ লৈ তেওঁলোকক আমি সম্পূৰ্ণ ৰেচিডেঞ্চিয়েল স্কুল
তাত আধ্যাত্মিকতা আৰু আধুনিকতা দুইটাই আছে যেতিয়া মোৰ নিজৰ ঘৰ গহপুৰৰ গোবিন্দ এলাঙি সত্ৰ সত্ৰৰ পৰিৱেশত যেতিয়া আধ্যাত্মিকতা পায় আৰু তাত সম্পূৰ্ণ ইনফ্ৰাষ্ট্ৰাকচাৰ আধুনিকতা ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ় দিয়া হৈছে যাতে আমাৰ ছাত্ৰ-ছাত্ৰীসকলে এটা ইনফ্ৰিউৰিটি কমপ্লেক্সত ভুগিব নালাগে যে আমি একো সুবিধা পোৱা নাই আমি পিছপৰা তেনেধৰণৰ যদি অনুভৱ কৰিব নালাগে পৃথিৱীৰ যিকোনো জেগাত গ'লেও এনেকুৱা এটা অনুভৱ কৰিব পাৰে যে আমি এইখিনি পৰ্যায়ৰ পৰা আহিছোঁ গতিকে আমি সকলোতে আমাৰ নিজক আমাক নিজকে প্ৰতিষ্ঠা কৰিব পাৰিম বুলি সক্ষম হ'ব পাৰে ক'ব পাৰে তেনেকুৱা ধৰণৰ এটা পৰিৱেশ দিব যত্ন কৰিছোঁ আৰু প্ৰথম বছৰতে আমি সফলতা লাভ কৰিছোঁ বুলি ভাবিছোঁ সফলতা এটা খোজ আমাৰ প্ৰথম বৰ্ষৰ এজন ছাত্ৰই ভুৱনেশ্বৰ এইমছত ছিট পাবলৈ সক্ষম হৈছে আৰু সেই বৰ্ষটোৱে প্ৰায় তেৰজন ছাত্ৰ ছাত্ৰী ইঞ্জিনিয়াৰিং আৰু মেডিকেলত ছিট পাবলৈ সক্ষম হৈছে এই বছৰো আমি তেনেধৰণৰ ভাল এটা ৰিজাল্ট কৰিব পাৰিছোঁ আমি ভূগোল আৰু বুৰঞ্জীত বিশেষ গুৰুত্ব দিছিলোঁ কাৰণ ভূগোল আৰু বুৰঞ্জী নাজানিলে বহুত আজি আমি বহু ক্ষেত্ৰত পিছপৰি যাওঁ বিশেষকৈ কম্পিটিটিভ এক্সামত আমি পিছপৰি যাওঁ গতিকে এই বৰ্ষত আমি বুৰঞ্জীত যোৱা 15 চনৰ পৰা 2015ৰ পৰা কোনো 100% 100 নম্বৰ পোৱা নাছিলে কিন্তু আমাৰ স্কুলৰ ছাত্ৰী এগৰাকীয়ে 100 নম্বৰ পাইছে আৰু অসমৰ হায়াৰ ছেকেণ্ডেৰী ভূগোলত গোটেই অসমৰ ভিতৰত 9 জনে 100 নম্বৰ পাইছিলে আৰু আমি ক'বলৈ ভাল পাইছোঁ যে আমাৰ তাৰে 7 জনে আমাৰ পাইছে 100 আৰু সেইখিনিকে প্ৰায় আমি অনুপ্ৰাণিত হৈছোঁ আগলৈ আমি ডিগ্ৰী কলেজ খুলিব বিচাৰিছোঁ এইকাৰণে যাতে এনেকৈ এনেধৰণে ভূগোল বুৰঞ্জী ছ'চিয়লজি এইখিনি যদি আমি আগবঢ়াই লৈ যাওঁ তেওঁলোকে কম্পিটিটিভ এক্সামত ভাল ৰিজাল্ট কৰিব আৰু আমাৰ ইয়াৰ পৰাই প্ৰশাসনিক বিষয়া বিশেষকৈ ভাৰতীয় সেৱা হওক অসামৰিক সেৱা হওক অসম অসামৰিক সেৱা হওক আমি ইয়াৰ পৰাই পঠাব পাৰিম যাতে কলেজৰ পৰাই তেওঁলোকে শিক্ষা লৈ সংস্কাৰ লৈ সংস্থাপনলৈ যাব পাৰে।